আমাৰ সম্পদৰ ক্ষতি হৈছে গতিকে তেনে ক্ষেত্ৰত শান্তি সম্প্ৰীতি বজাই ৰাখি গণতান্ত্ৰিকভাৱে শৃংখলাবদ্ধভাৱে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰক যি স্থিতি সেই স্থিতিক লৈ আমি একো মন্তব্য নকৰোঁ কিন্তু কথা হৈছে যাতে কোনো ধৰণৰ ক্ষয় ক্ষতি নহয় সেয়া আহ্বান যাতে কাৰো স্বাস্থ্যৰো বিঘিনি নঘটে কাৰণ আমি জনাই গৈছোঁ যে জৰুৰীকালীন যিসমূহ সেৱা আছে তাৰ ভিতৰত অগ্নি নিৰ্বাপক বাহিনীৰ বাহনেই হওক এম্বুলেঞ্চে হওক বা যিহেতু সাংবাদিকসকলেও নিজৰ কৰ্তব্য কৰি গৈছে মাথো গতিকে সাংবাদিকসকলে হওক আৰক্ষীৰ লোকে হওক গতিকে তেনে ক্ষেত্ৰত কিছু এই ক্ষেত্ৰত নিয়ন্ত্ৰণলৈ অনাটো খুবেই প্ৰয়োজনীয় হৈ পৰিছে এই ক্ষেত্ৰত কাৰণ কালি যেনেধৰণে ঘটনা সংঘটিত হৈছে কালি যিহেতু যথেষ্ট বিক্ষিপ্ত ঘটনা ঘটিছে ব্ৰেকিং নিউজ এই মুহূৰ্তত আহি পৰিছে তিনিদিনৰ বাবে বিশ্বনাথত বিদ্যালয়সমূহ বন্ধ কৰাৰ ঘোষণা কৰা হৈছে আজিৰে পৰা 14 তাৰিখলৈকে অৰ্থাৎ 14 ডিচেম্বৰলৈকে বিদ্যালয়সমূহ বন্ধ থাকিব বিশ্বনাথ প্ৰশাসনে জাৰি কৰিছে এই নিৰ্দেশনা আৰু গুৱাহাটী মহানগৰীতো বহু বিদ্যালয় ইতিমধ্যে বন্ধ ঘোষণাই কৰা হৈছে বিশ্বনাথতো তিনিদিনৰ বাবে বিদ্যালয় ঘোষণা কৰা হৈছে বন্ধ আজিৰ পৰা 14 ডিচেম্বৰলৈকে বন্ধ থাকিব বিশ্বনাথৰ সকলো বিদ্যালয় বিভিন্ন ঠাইৰ খবৰ আমি জনাই গৈছোঁ প্ৰতিবাদী কাৰ্যসূচী ক'ত ক'ত কেনেধৰণে গ্ৰহণ কৰা হৈছে সেয়া আমি দেখুৱাই গৈছোঁ নগাঁওতো পোৱাৰ ভাগতে আমি জনাইছিলোঁ যে শিল্পী সাংবাদিকসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে অসংখ্য লোক তাত সমবেত হৈছে কিন্তু তেওঁলোকে এই কথাই কৈছিলে যে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'বলৈ বা উদ্ভৱ হ'বলৈ তেওঁলোকে নিদিয়ে শান্তি সম্প্ৰীতি অটুট ৰাখি তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব প্ৰতিবাদ সাব্যস্ত কৰিব কাৰণ কেব কোনো পধ্যে মানি লোৱা নহ'ব আৰু তাৰ বাবে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব কিন্তু গণতান্ত্ৰিকভাৱে শ শ হাজাৰ হাজাৰ লোক সমবেত হৈছে নগাঁও কিন্তু তাৰ মাজতে বিধায়কগৰাকীৰ উপসমাৰ বাসগৃহত কোনো লোকে শিলগুটি দলোৱাৰ ঘটনা সংঘটিত হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে শান্তি সম্প্ৰীতি বজাই ৰাখিবৰ বাবে আৰু কোনো ধৰণৰ কেবে অনিষ্ট নকৰে বা অসমীয়া জাতিৰ অস্তিত্ব সদায় অটুট থাকিব এনেধৰণৰ বহু কথা মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে সংবাদমেলযোগে জনাইছে আমি আগবঢ়াম যে কি কি কৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু শান্তি শৃংখলা বজাই ৰাখি বৰ্তাই ৰাখি যাতে বৰ্তাই ৰাখে বা ৰাইজলৈ অনুৰোধ জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে শান্তি শৃংখলা বজাই ৰাখিবৰ বাবে আহ্বান জনাইছে ধৈৰ্য ধৰিবলৈ দিছে প্ৰতিবাদকাৰীসকলক ধৈৰ্য ধৰিবলৈ দিছে যাতে কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা আৰু সংঘটিত নকৰে লগতে জনাইছে যে নাগৰিকত্ব সংশোধনী বিধেয়কখন সংশোধিত ৰূপত আহিব গতিকে তাত কোনো ধৰণৰ ক্ষতি নহয় বা তাত কোনো ধৰণে অনিষ্ট নকৰে অস্তিত্ব ৰক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ তাত বাধা নাহে এনেধৰণৰ বিভিন্ন কথা ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলযোগে জনাইছে ব্ৰেকিং নিউজ বিজেপিৰ পৰা পদত্যাগ কৰিছে অভিনেতা যতীন বৰাই বিজেপিৰ পৰা প্ৰতিবাদ কৰিছে প্ৰতিবাদত হাৰ মানি বিজেপি এৰিলে যতীন বৰাই চলচ্চিত্ৰ বিত্তীয় উন্নয়ন নিগমৰ অধ্যক্ষ পদত আছিল বৰা আৰু অৱশেষত হাৰ মানিলে ৰত্নাকৰে আৰু যতীন বৰাই ইতিমধ্যে বহুজনে বহু কথা ইতিমধ্যে জনাইছিল আৰু সেই সময়ত যতীন বৰাই সংবাদ মেলযোগে জনাইছিল যে লাগিলে মই বিজেপি ত্যাগ কৰিম চলচ্চিত্ৰ বিত্তীয় উন্নয়ন নিগমৰ অধ্যক্ষ পদত আছিল বৰা আৰু বৰাই ইতিমধ্যে পদত্যাগ কৰিছে অৰ্থাৎ অভিনেতা যতীন বৰাই বিজেপিৰ পৰা পদত্যাগ কৰিছে প্ৰতিবাদত হাৰ মানি বিজেপি এৰিছে যতীন বৰাই যতীন বৰাই ইতিমধ্যে জনাইছিলে সংবাদ মাধ্যমৰ আগত যে মই প্ৰথমে এগৰাকী অভিনেতা আৰু মোক অভিনেতা বনোৱাৰ আঁৰত আছে ৰাইজ গতিকে কোনো ধৰণৰ চৰকাৰী তৰফৰ পৰা চৰকাৰী পক্ষৰ পৰা মই একো লোৱা নাই গতিকে ৰাইজেহে মোক সকলো দিছে আৰু তাৰ পাছত আজিৰ যি খবৰ সেয়া হৈছে বিজেপি এৰিলে যতীন বৰাই অৱশেষত ৰত্নাকৰে বিজেপি এৰিলে শেহতীয়া খবৰ আমি এই মুহূৰ্তত জনাই গৈছোঁ ৰাইজৰ প্ৰতিবাদ সৰ্বততে প্ৰতিবাদ শিল্পী সাংবাদিকৰ প্ৰতিবাদ নগাঁৱত শিল্পী সাংবাদিকৰ প্ৰতিবাদ ততাশিলত শিল্পী সাংবাদিকৰ প্ৰতিবাদ আছো তাত আছে আৰু তাৰ মাজত এই খবৰ আহি পৰিছে আমি জনোৱাই গৈছিলোঁ আমি দেখুৱাই গৈছিলোঁ শিল্পীসকল কেনেধৰণে ওলাই আহিছে শিল্পীসকলে কৈছিল যে এঘৰীয়া কৰা হ'ব এই প্ৰতিবাদৰ পাছত প্ৰতিবাদত যদি কোনো শিল্পীয়ে অংশগ্ৰহণ নকৰে তেতিয়াহ'লে এঘৰীয়া কৰা হ'ব সেই শিল্পীগৰাকীক আৰু অৱশেষত চলচ্চিত্ৰ বিত্তীয় উন্নয়ন নিগমৰ অধ্যক্ষ পদত থকা যতীন বৰা অভিনেতা যতীন বৰাই পদত্যাগ কৰিছে বিজেপিৰ পৰা পদত্যাগ কৰিছে অভিনেতাগৰাকী আৰু কিছুদিন পূৰ্বে অভিনেতা ৰবি শৰ্মাইও ত্যাগ কৰিছিল বিজেপি ত্যাগ কৰিছিল বিজেপিৰ পৰা বিজেপি দলৰ পৰা তেওঁ আঁতৰি গৈছিল আৰু ৰাজপথত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল সকলো শিল্পীয়ে আৰু তেনে ক্ষেত্ৰত শেহতীয়া যি খবৰ প্ৰতিবাদত হাৰ মানি বিজেপি এৰিলে যতীন বৰাই
আমি প্ৰতি মুহূৰ্তৰ প্ৰতিটো খবৰ জনাই গৈছোঁ, প্ৰতি ঠাইৰ পৰা আমি সকলো খবৰ জনাই গৈছোঁ, ক'ত কেনেদৰে কি ঘটনা সংঘটিত হৈছে, ক'ত প্ৰতিবাদ হৈছে, ক'ত প্ৰতিবাদকাৰী ওলাই আহিছে, ক'ত প্ৰতিবাদকাৰীক আৰক্ষীয়ে বাধা প্ৰদান কৰিছে, ক'ত কন্দুৱা গেছ নিক্ষেপ কৰা হৈছে, কিন্তু তাৰ মাজত আমি জনাই গৈছোঁ যে শান্তি সম্প্ৰীতি বৰ্তাই ৰাখি প্ৰতিবাদ কৰক, কাৰণ কালি যিসমূহ সম্পদৰ অনিষ্ট হৈছে সেয়া আমাৰ এই সম্পদ। গতিকে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত আছে, প্ৰতিবাদ সাব্যস্ত কৰি থকা হৈছে, কিন্তু কিছু সময় পূৰ্বে যি উত্তপ্ত পৰিস্থিতি আছিল তাৰ মাজতে দেখিবলৈ পোৱা গৈছে যথেষ্ট শৃংখলাবদ্ধভাৱে প্ৰতিবাদকাৰীসকল আগবঢ়াও দেখিবলৈ পোৱা গৈছে, তেওঁলোকে আগবাঢ়ি গৈছে লতাশিলৰ তৰফৰ ফাললৈ, আমি সেয়াও দেখুৱাইছিলোঁ। তাৰ মাজত এই খবৰো আমি জনাই গৈছোঁ যে পদত্যাগ কৰিছে অভিনেতা যতীন বৰাই, ইতিমধ্যে প্ৰতিবাদকাৰীসকল ৰাওনা হৈছে, লতাশিলৰ ফাললৈ ৰাওনা হৈছে, কিন্তু শৃংখলাবদ্ধভাৱে ৰাওনা হৈছে। পুনৰ কৈছোঁ আমি যে কালিও আচলতে প্ৰতিবাদী কাৰ্যসূচী যি সময়ত ছাত্ৰ ছাত্ৰীসকলে গ্ৰহণ কৰিছিল সেই সময়ছোৱাত এটা সময়ত সেই প্ৰতিবাদ খাম কাটিছিল। এই মুহূৰ্তত আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ঝাৰখণ্ডত এক ভাষণ প্ৰসংগত কিছু কথা তেওঁ জনাইছিল, আমি আগবঢ়াম। ঝাৰখণ্ডত ভাষণ প্ৰসংগত এই নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগ উত্থাপন হৈছিল, সেই সময়ত কি কৈছিল আমি আগবঢ়াম। আগবঢ়োৱাৰ পূৰ্বে কিন্তু আমি পুনৰ জনাইছোঁ যে প্ৰতিবাদ এতিয়া অব্যাহত আছে সমগ্ৰ ৰাজ্যজুৰি, সেৱা কেৱল গুৱাহাটী মহানগৰী বুলিয়েই নহয় বিভিন্ন প্ৰান্তত। নিৰ্বাচনী সভাত মোদীৰ মুখত কেৱল প্ৰসংগ, ঝাৰখণ্ডৰ নিৰ্বাচনী সভাত প্ৰধানমন্ত্ৰীৰ ভাষণ, নিৰ্বাচনী সভাত মোদীৰ মুখত কেৱৰ প্ৰসংগ উত্থাপন হৈছে জনাই গৈছোঁ। লগতে অসমবাসী শংকিত নহ'বলৈ আহ্বান জনাইছে, ঝাৰখণ্ডৰ নিৰ্বাচনী সভাত প্ৰধানমন্ত্ৰীয়ে ভাষণ প্ৰদান কৰোঁতে কেৱৰ প্ৰসংগ উত্থাপন কৰিছে, লগতে জনাইছে যে শংকিত হোৱাৰ কোনো কাৰণ নাই। আৰু বিশেষকৈ নাগৰিকত্ব সংশোধনী বিধেয়কখনক লৈ চৰকাৰখনে, কেন্দ্ৰ চৰকাৰে হওক ৰাজ্য চৰকাৰে হওক, বাৰে বাৰে এটা কথা কৈছে যে শংকিত হোৱাৰ কোনো কাৰণ নাই, কিন্তু ৰাইজে, সাধাৰণ ৰাইজে প্ৰশ্ন উঠাইছে যদি শংকিত হোৱাৰ কাৰণ নাই স্পষ্টভাৱে জনাওক যে তাত কি থাকিব পাৰে, কি হ'ব নালাগে। আৰু সমান্তৰালভাৱে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও যিহেতু আহ্বান জনাইছে শান্তি সম্প্ৰীতি বৰ্তাই ৰাখিব বাবে। দি কমিটি উইল কমপ্লিট দেয়াৰ জব অফ preparing the recommendation report and submit it to the government of India soon. As soon as they submit, this committee's recommendation will be fulfilled or implemented within a time frame. So I believe the people of Assam will get full protection to ensure their identity as a whole. And I appeal all section of society, please come forward and create a situation of peace and tranquility so that we could create an environment through which our young generation, boys and girls, the student community can study and excel their academic brilliance in the journey of their career building process. And I hope the people of Assam will consider our appeal sensibly. Thank you. মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সংবাদমেল আহ্বান কৰি এনেধৰণে তেওঁ আহ্বান জনালে শান্তি সম্প্ৰীতি বৰ্তাই ৰাখিবলৈ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কি কৈছিল ঝাৰখণ্ডত আগবঢ়াইছে, আগ লগাবলৈ কি কোচিছ কৰ ৰহে হে, বহাঁ ভ্ৰম ফেলায়ে যা ৰহা হে কি বাংলাদেশ সে বড়ি সংখ্যা মে লোগ আ জায়েঙ্গে, জবকি কানুন পহলে সে হি
भारत आ चुके शरणार्थियों की नागरिकता के लिए 31 दिसंबर 2014 तक जो भारत आए उन शरणार्थी को ही इस व्यवस्था का रस्ते में रखा गया। इतना ही नहीं, नॉर्थ ईस्ट के करीब करीब सभी राज्य इस कानून के दायरे से बाहर है, लेकिन फिर भी कांग्रेस और उसके सहयोगी दल, जिनकी राजनीति घुसपैठियों के समर्थन से चलती है, वो वहां भ्रम फैलाने का प्रयास कर रहे हैं। आसाम सहित नॉर्थ ईस्ट के अलग अलग क्षेत्रों की परंपराओं, वहां की संस्कृति, वहां की भाषा को मान सम्मान देना, उसे संरक्षण देना, उसे और समृद्ध करना, ये भारतीय जनता पार्टी की प्राथमिकता है, मोदी सरकार की प्राथमिकता है। हम नॉर्थ ईस्ट के क्षेत्रीय दलों, वहां के स्थानीय संगठनों, कमेटियों, काउंसिलों के साथ मिलकर वहां के विकास के लिए काम कर रहे हैं और हमेशा करते रहेंगे। नॉर्थ ईस्ट में कनेक्टिविटी के काम हो, हाईवे हो, रेलवे हो, एयरपोर्ट हो, हेलीपैड हो, अस्पतालों का निर्माण हो, आधुनिकीकरण हो, शिक्षा से जुड़े अच्छे संस्थान हो, मोबाइल टावर लगाने का काम हो, यानी हर वो काम जो नॉर्थ ईस्ट के लोगों की जिंदगी आसान बनाए, उसे हम अपना दायित्व समझकर, अपनी बड़ी जिम्मेदारी समझकर पूरी निष्ठा के साथ निभा रहे हैं। আৰু এনেধৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনী সভাত কেবৰ প্ৰসংগ উত্থাপন কৰিলে, লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক, জনসাধাৰণক নিজৰ বুলি ভাবি উত্তৰ পূৰ্বাঞ্চলৰ জনসাধাৰণৰ বাবে কাম কৰি যোৱাৰ যি তেওঁ সংকল্পবদ্ধ হৈছিল সেয়া আগবঢ়াই নিয়াৰ কথা পুনৰ এবাৰ দোহাৰিলে। আৰু আজি এছিট অৰ্থাৎ সুপ্ৰিম কোৰ্টত কেবৰ বিৰুদ্ধে আবেদন। IUML-ৰ সাংসদে উচ্চতম ন্যায়ালয়ত দাখিল কৰিব আবেদন। কেবৰ বিৰুদ্ধে বহু দল সংগঠনেও উচ্চতম ন্যায়ালয়ত কৰিব গোচৰ। সংখ্যালঘু ৰাজনৈতিক দলটোৱে প্ৰকাশ কৰিছিল অসন্তুষ্টি। কেবৰ বিৰুদ্ধে বহু দল সংগঠনেও সুপ্ৰিম কোৰ্টত কৰিব গোচৰ। পুনৰ জনাইছোঁ, আজি সুপ্ৰিম কোৰ্টত কেবৰ বিৰুদ্ধে আবেদন। IUML-ৰ সাংসদে উচ্চতম ন্যায়ালয়ত দাখিল কৰিব আবেদন। কেবৰ বিৰুদ্ধে বহু দল সংগঠনেও সুপ্ৰিম কোৰ্টত কৰিব গোচৰ। সংখ্যালঘু ৰাজনৈতিক দলটোৱে প্ৰকাশ কৰিছিল অসন্তুষ্টি। কেবৰ বিৰুদ্ধে বহু দল সংগঠনেও সুপ্ৰিম কোৰ্টত কৰিব গোচৰ। দলের সাংবাদিক শঙ্কর আনন্দর এক প্রতিবেদন আগ্রহ। লোকসভা কে বাদ আব রাজ্যসভা সে কল দের রাত মে পারিত করা লিয়া গিয়া হ্যায়। আব ইস বিধেয়ক কি আগর বাত করে তো ইসকে তহত উন গ্যার মুসলিম ধর্ম কে লোগো কো ফায়দা মিলনে ওয়ালা হ্যায়, জো পড়োসি মুলক মে রহতে থে, চাহে ও পাকিস্তান হো ইয়া আফগানিস্তান মে রহতে থে। আব ওয়াহাঁ কে রহনে ওয়ালে গ্যার মুসলিম ধর্ম কে লোগ আব ভারত মে ভি আ সকতে হ্যায় অর ইয়াহাঁ পর উনকি নাগরিকতা উনকো মিল সকতি হ্যায়। লেকিন আব ইয়া মামলা আব সুপ্রিম কোর্ট মে ভি বাকায়দা পৌঁছ চুকা হ্যায় অর সুপ্রিম কোর্ট মে ইস মামলে কো লেকর কই ইয়াচিকা দায়ের কি জা রহি হ্যায়। इस मामले की अगर बात करें तो मुस्लिम धर्म से जुड़ा हुआ एक संस्था जमियत उलेमाए हिंद, वो आज सुप्रीम कोर्ट में आज इस मामले को लेकर एक याचिका दायर करने वाला है। इसके साथ ही कांग्रेस पार्टी की तरफ से पी चिदंबरम ने भी एक इशारा किया है कि वो भी इस मामले को लेकर जल्द ही सुप्रीम कोर्ट में याचिका दायर करने वाले हैं। तो निश्चित तौर पर कहा जा सकता है कि ये मामला नागरिक संशोधन विधेयक के मसले पर, यानी कि CAB के मसले पर, अब जल्द ही कई याचिकाएँ सुप्रीम कोर्ट में दायर हो सकती है। बिडू जर्नलिस्ट वैभव के साथ शंकर आनंद, न्यूज 18 दिल्ली। আৰু 48 ঘণ্টালৈ অসমত ব্যাহত হ'ব ইণ্টাৰনেট সেৱা। অৰ্থাৎ আজি 7 বজাত ইণ্টাৰনেট সেৱাত অহা কথা আছিল, কিন্তু এতিয়া যি খবৰ আহি পৰিছে সেয়া হৈছে আৰু 48 ঘণ্টালৈ অসমত ব্যাহত হৈ পৰিব ইণ্টাৰনেট সেৱা। বুধবাৰে 24 ঘণ্টালৈকেহে ইণ্টাৰনেট ব্যাহত কৰিছিল প্ৰশাসনে। বৃহস্পতিবাৰে নিশা 7 বজালৈ, অৰ্থাৎ আজি 7 বজালৈকে বন্ধ থকাৰ কথা আছিল ইণ্টাৰনেট সেৱা, কিন্তু এতিয়া শনিবাৰলৈ বন্ধ থাকিব ইণ্টাৰনেট সেৱা। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে ইণ্টাৰনেট সেৱা বন্ধ কৰাৰ কথা।
আর পুনের জানাইছো এই মুহূর্তত আন এক গুরুত্বপূর্ণ খবর যে 48 ঘণ্টালৈ ব্যাহত হব ইন্টারনেট সেবা। বুধবারে 24 ঘণ্টালৈকে ইন্টারনেট ব্যাহত করেছিল প্রশাসনে, অর্থাৎ আজি 7 বজালৈকে সন্ধ্যা 7 বজালৈকে বন্ধ থাকার কথা আছিল ইন্টারনেট সেবা, কিন্তু এতিয়া শনিবারলৈ বন্ধ থাকিব ইন্টারনেট সেবা। মুখ্যমন্ত্রী ঘোষণা করিলে ইন্টারনেট সেবা বন্ধ করার কথা। আর ইফালে আন এক ব্রেকিং নিউজ আহি পড়ছে, অসম আর ত্রিপুরাত হবলগিয়া রঞ্জী ট্রফির খেল বাতিল করা হয়েছে। ক্যাব বিরোধী প্রতিবাদের বাবে বাতিল রঞ্জী ট্রফির খেল। সরু সজাত হবলগিয়া ISL-র আজির খেলও বাতিল করা হয়েছে। চেন্নাইন FC আর নর্থ ইস্ট ইউনাইটেড FC-র খেলও বাতিল করা হয়েছে, খেল বাতিল করা হয়েছে। অসম আর ত্রিপুরাত হবলগিয়া রঞ্জী ট্রফির খেল বাতিল করা হয়েছে। নাগরিকত্ব সংশোধনী বিধেয়কর বিরুদ্ধে যে প্রতিবাদী কার্যসূচী গ্রহণ করা হয়েছে আর তার পরিপ্রেক্ষিত ইতিমধ্যে বাতিল করেছে রঞ্জী ট্রফির খেল। সরু সজাত হবলগিয়া ISL-র খেলও, অর্থাৎ আজির খেলও বাতিল করা হয়েছে। চেন্নাই FC আর নর্থ ইস্ট ইউনাইটেড FC-র খেলও বাতিল করা হয়েছে। ইফালে সাম্প্রতিক পরিস্থিতির বাবে পিছুয়া হয়েছে কটন বিশ্ববিদ্যালয় পরীক্ষা। স্নাতক, স্নাতকোত্তর প্রথম আর তৃতীয় ষান্মাসিকর পরীক্ষা বাতিল করা হয়েছে। পিছুয়ালে 11-14 ডিসেম্বরের পরীক্ষা বিশ্ববিদ্যালয় পরীক্ষা নিয়ন্ত্রকর ঘোষণা। সাম্প্রতিক পরিস্থিতির বাবে পিছুয়া হয়েছে কটন বিশ্ববিদ্যালয় পরীক্ষা। স্নাতক, স্নাতকোত্তর প্রথম আর তৃতীয় ষান্মাসিকর পরীক্ষা বাতিল করা হয়েছে। পিছুয়ালে 11-14 ডিসেম্বরের পরীক্ষা বিশ্ববিদ্যালয় পরীক্ষা নিয়ন্ত্রকে এই ঘোষণা করেছে। কেইবাটাও খবর ইতিমধ্যে আমি জানাইছো যে বাতিল করা হয়েছে, খেল বাতিল করা হয়েছে। ISL আজির খেল বাতিল করা হয়েছে, ইফালে পরীক্ষা বাতিল করা হয়েছে। কটন বিশ্ববিদ্যালয় পরীক্ষা বাতিল করা হয়েছে, 11-14 ডিসেম্বরের যে পরীক্ষা সেয়া বাতিল করা হয়েছে। বিশ্ববিদ্যালয় পরীক্ষা নিয়ন্ত্রকে সেয়া ঘোষণা করেছে। আর ইফালে আন এক খবর আমি জানাম যে নগাঁওর খবর, যেহেতু আমি জানাই গেছো নগাঁওর বিধায়ক রূপক শর্মার ঘরলৈ শিলা বর্ষণ করা হয়েছে। শিল্পী সাংবাদিকর প্রতিবাদের মাজতে এই শিলা বর্ষণের খবর আহি পড়েছে। নগাঁওর বিধায়ক রূপক শর্মার বাসগৃহলৈ শিলা বর্ষণ করেছে, কিন্তু আমি পুনের জানাও যে আজি পুয়ার ভাগত যেটা শিল্পী সাংবাদিকসকল একত্রিত হয়েছিল, বারে বারে কৈছিল যাতে কোনো ধরনের অপ্রীতিকর পরিস্থিতির সৃষ্টি হবলে নিদিয়ে। গতিকে তার মাজত আইন শৃঙ্খলা ভঙ্গ করা কাণ্ড কেনেকৈ সংঘটিত হল সেয়া নিশ্চিতভাবে পরবর্তী সময় জানিব পৰা যাব, কিন্তু যি খবর সেয়া হয়েছে নগাঁওর বিধায়ক রূপক শর্মার বাসগৃহলে শিলগুটি নিক্ষেপ করা হয়েছে। ইফালে ঢেকিয়াজুলিতে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। বৰজিলাৰ বিধায়ক গণেশ লিম্বুর বাসগৃহ ঘেরাও করা হয়েছে। বাসগৃহর সন্মুখতে ডাক করেছে লিম্বুর পুত্তলিকা, সহস্রাধিক লোকে বহু সময় ধরে অব্যাহত রাখে প্রতিবাদ। আরক্ষী নিয়ন্ত্রণ করব পৰা নাই পরিস্থিতি। বৰজিলাৰ বিধায়ক গণেশ লিম্বুর বাসগৃহ ঘেরাও করা হয়েছে। বাসগৃহর সন্মুখত লিম্বুর প্রতিকৃতি দাহ করা হয়েছে আর যথেষ্ট উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। সহস্রাধিক লোকে বহু সময় ধরে প্রতিবাদী কার্যসূচী গ্রহণ করে আছে। আমি ইতিমধ্যে জানাইছো যে আরক্ষী পরিস্থিতি নিয়ন্ত্রণ করব পৰা নাই। মহানগরী লক্ষরাত গুলিচালনার ঘটনা সংঘটিত হয়েছে। প্রতিবাদকারী ছত্রভঙ্গ দিয়া বলে গুলিচালনা, রাজপথত প্রতিবাদ, হাজার হাজার প্রতিবাদকারী রাজপথত প্রতিবাদ সাব্যস্ত করেছে। হাজার হাজার প্রতিবাদকারী লক্ষরাত গুলিচালনার ঘটনা সংঘটিত হয়েছে। রাজপথত প্রতিবাদী কার্যসূচী গ্রহণ করেছে হাজার হাজার প্রতিবাদকারীয়ে। লক্ষরাতও একে দৃশ্য দেখিবলে পোৱা গৈছে। মহানগরী লক্ষরাত গুলিচালনার ঘটনা সংঘটিত হয়েছে। পরিস্থিতি নিয়ন্ত্রণ করার বাবে আরক্ষী গুলিচালনা করেছে। ইফালে তিনিদিনের বাবে বিশ্বনাথর বিদ্যালয় বন্ধ ঘোষণা করা হয়েছে। আজিরে পৰা 14 ডিসেম্বরলৈকে বন্ধ থাকিব বিদ্যালয়। বিশ্বনাথ প্রশাসনে জারি করলে নির্দেশনা, বিশ্বনাথর বিদ্যালয় বন্ধ থাকিব তিনিদিনের বাবে। আজিরে পৰা অর্থাৎ 14 ডিসেম্বরলৈকে বন্ধ থাকিব বিদ্যালয় সমূহ, তিনিদিনের বাবে বন্ধ ঘোষণা করেছে বিশ্বনাথ প্রশাসনে, এই নির্দেশনা জারি করেছে।
রাজ্যজুড়ি জ্বলিছে প্রতিবাদৰ জুই। আমি জনাই গৈছো, খবৰ আমি দেখুৱাই গৈছো। দক্ষিণ কামৰূপৰ মিৰ্জাৰ পৰা গোৱালপাৰা সংযোগী পথতো প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। মিৰ্জাৰ পৰা সমগ্ৰ সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথছোৱা টায়াৰৰ জুই জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদকাৰীয়ে। প্ৰতিবাদৰ ফলত শ শ যান বাহন আবদ্ধ হৈ পৰিছে ৰাষ্ট্ৰীয় ঘাইপথটোত। গোৱালপাৰা খবৰ, ৰাজ্যজুৰি এতিয়া প্ৰতিবাদৰ জুই জ্বলিছে। বিভিন্ন প্ৰান্তৰ পৰা খবৰ আমি জনাই গৈছোঁ। উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে দক্ষিণ কামৰূপৰ মিৰ্জাৰ পৰা গোৱালপাৰা সংযোগী পথত। উত্তৰ নং ৰাষ্ট্ৰীয় ঘাইপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। প্ৰতিবাদৰ ফলত শ শ যান বাহন আবদ্ধ হৈ পৰিছে। কেৱল বিৰোধিতাৰে প্ৰতিবাদ। ইফালে আমি জনাম যে জাগীৰ ৰোডতো বিভিন্ন ঠাইত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। দক্ষিণ কামৰূপৰ মিৰ্জাৰ পৰা গোৱালপাৰা সংযোগী পথত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। উত্তৰ নং ৰাষ্ট্ৰীয় ঘাইপথত টায়াৰ জ্বলাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। প্ৰতিবাদৰ ফলত শ শ যান বাহন আবদ্ধ হৈ পৰিছে। কেৱল বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। ৰাজ্যজুৰি এতিয়া জ্বলিছে প্ৰতিবাদৰ জুই। কেইবা ঠাইৰ পৰাও বিভিন্ন খবৰ আহি পৰিছে। আমি জাগীৰোডৰ খবৰ জনাম। জাগীৰোডৰ বিভিন্ন ঠাই টায়াৰ জ্বলাই কেব বিৰোধী প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। বিজেপি কাৰ্যালয়ত আক্ৰমণ বন্ধ সমৰ্থকৰ আৰক্ষীৰ শূন্যলৈ গুলীচালনা, কেইবাজনো বন্ধ সমৰ্থকক আটক কৰা হৈছে। ঠিক তেনেধৰণে বিভিন্ন ঠাইৰ পৰা খবৰ আহি পৰিছে। মৰিগাঁৱৰ পৰা খবৰ আহি পৰিছে, জাগীৰোডৰ পৰা খবৰ আহি পৰিছে, গোৱালপাৰা মিৰ্জাতো একে পৰিস্থিতি সৃষ্টি হৈছে। আৰু বিশেষভাৱে মহানগৰী গুৱাহাটীৰ প্ৰতিটো প্ৰান্তৰ পৰা বিক্ষিপ্ত ঘটনাৰ খবৰ আহি পৰিছে। কিন্তু তাৰ মাজতে পুনৰ এবাৰ আমি প্ৰতিবাদকাৰীসকলক অনুৰোধ জনাওঁ যাতে শান্তি সম্প্ৰীতি অটুট ৰাখি বা বৰ্তাই ৰাখি আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰক। কাৰণ যিসমূহ সম্পদৰ ক্ষতি হয় সেয়া আমাৰেই সম্পদ। গতিকে তেনেক্ষেত্ৰত শান্তি সম্প্ৰীতি বৰ্তাই ৰাখি গণতান্ত্ৰিকভাৱে আন্দোলন কৰক, কিন্তু ক্ষয় ক্ষতি নকৰি বা ধ্বংস নকৰি বা পৰিস্থিতি আৰু অধিক উত্তপ্ত নকৰি গণতান্ত্ৰিকভাৱে আন্দোলন কৰি যাওক। আমি দেখুৱাই গৈছিলোঁ যিহেতু কালি অতি হিংসাত্মক পৰিস্থিতি উদ্ভৱ হৈছিল, যাতে সেই পৰিস্থিতি পুনৰাবৃত্তি আজি নহয়। আমি তাৰ বাবে সকলোকে লক্ষ্য ৰাখি আন্দোলন কৰাৰ বাবে ইতিমধ্যে আহ্বান জনাইছোৱেই। আৰু আনহাতে যিসমূহ খবৰৰ কথা আমি জনাই গৈছোঁ, কাৰণ খবৰ আমি দিবই লাগিব, বিভিন্ন প্ৰান্তৰ পৰা যিটো খবৰ আহিছে তাৰ মাজত মৰিগাঁৱৰ খবৰ যে মৰিগাঁৱত ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছে। বিজেপিৰ কাৰ্যালয়তো কেম্প বিৰোধী পোষ্টাৰিং কৰা হৈছে। কেম্প গৃহীত হোৱাৰ বিৰোধিতা কৰি মৰিগাঁৱত আছুৱে বন্ধ ঘোষণা কৰিছিল। বন্ধৰ ফলত দোকান পোহাৰ সকলো বন্ধ হৈ পৰিছে। আৰু কেব গৃহীত হোৱাৰ বিৰোধিতাৰে মৰিগাঁও বন্ধৰ আহ্বান জনোৱা হৈছে। মৰিগাঁও বন্ধ হৈছে, ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ সম্পূৰ্ণৰূপে বন্ধ, কিন্তু তাৰ মাজতো টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। বিজেপি কাৰ্যালয়তো কেব বিৰোধী পোষ্টাৰ আঁৰি সাব্যস্ত কৰিছে প্ৰতিবাদ। কেব গৃহীত হোৱাৰ বিৰোধিতাৰে মৰিগাঁও বন্ধ ঘোষণা কৰা হৈছে। 12 ঘণ্টা বন্ধ ঘোষণা কৰিছে আছুৱে। তাৰ মাজতে কিছু খবৰো আহি পৰিছে যে পুৱাই ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। কোনো কোনো ঠাইত বিক্ষিপ্ত ঘটনাও সংঘটিত হৈছে। বিশেষকৈ বিজেপিৰ কাৰ্যালয়তো কেব বিৰোধী পোষ্টাৰিং কৰা হৈছে। গতিকে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। বাৰ ঘণ্টীয়া বন্ধ ঘোষণা কৰিছে আছুৱে। বিভিন্ন প্ৰান্তৰ পৰা আমি খবৰসমূহ জনাই যাম। আৰু তাৰ ভিতৰত মৰিগাঁৱৰ খবৰ ইতিমধ্যে আমি জনাইছোঁ। আৰু সৰ্বততে ৰাজ্য সৰ্বততে এতিয়া ব্যাপকভাৱে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। তাৰ ভিতৰত আমি দেখুৱাই গৈছিলোঁ কেনেধৰণে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত দোকান পোহাৰসমূহ আজিৰ দিনটো বন্ধ আছে। সমান্তৰালভাৱে কিন্তু প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে, কোনো নেতৃত্ব নাই। কোন ক'ৰ পৰা ওলাই আহিছে, কোনটো গলিয়ে দিয়ে ওলাই আহিছে, একো তৎ ধৰিব পৰা নাই আৰক্ষীয়েও। আৰু আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিছে, লগতে কন্দুৱা গেছ নিক্ষেপ কৰিছে। আৰু আনহাতে আমি জনাই গৈছোঁ যে 144 ধাৰা যিহেতু অব্যাহত আছে, অনিৰ্দিষ্ট কাললৈ সান্ধ্য আইন ঘোষণা কৰি থোৱা আছে। গতিকে তাৰ মাজতো কিন্তু প্ৰতিবাদী কণ্ঠ ৰুদ্ধ কৰিব পৰা হোৱা নাই। প্ৰতিবাদী কাৰ্যসূচী চলাই থকা হৈছে, প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে বহু সংখ্যক লোকে, হাজাৰ হাজাৰ লোকৰ সমাগম এতিয়া ৰাজপথত। গুৱাহাটী মহানগৰীতো একে দৃশ্য দেখিবলৈ পোৱা গৈছে। আৰু ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ ৰাজ্যপুৰি জুৰি দেখিবলৈ পোৱা গৈছে, সেয়া উজনিয়ে হওক বা নামনিয়ে হওক, সৰ্বততে
প্রতিবাদ সাব্যস্ত করা হয়েছে। আমি পর ভাগতো জানাইছিল যে ধুবুরীতো প্রতিবাদ সাব্যস্ত করা হয়েছে, চুকরাত প্রতিবাদ সাব্যস্ত করেছে, পাঠশালার প্রতিবাদ সাব্যস্ত করেছে, যোরহাট, গোলাঘাট, নগাঁও, শিবসাগর, ডিব্রুগড়, তিনিচুকীয়া, সকলোতে কেব বিরোধী প্রতিবাদৰ ঢৌ দেখিবলৈ পোৱা গৈছে সমগ্র রাজ্যজুৰি। কিন্তু পুনৰ জনাওঁ যে পরিস্থিতি যাতে অতি অধিক উত্তপ্ত নহয়, কালির দিনটোৰ নিচিনা যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। আনহাতে আমি জনাই গৈছোঁ কিছু বিক্ষিপ্ত ঘটনাৰ খবৰ আমি জনাইছোঁ যে নগাঁৱত শিল্পী সাংবাদিকৰ প্ৰতিবাদৰ মাজতে শিলাবৰ্ষণ হৈছে, শিল্পী সাংবাদিকৰ প্ৰতিবাদৰ মাজতে বিধায়ক ৰূপ শৰ্মাৰ বাসগৃহলৈ কোনো লোকে শিলগুটি নিক্ষেপ কৰিছে। গতিকে তেনেধৰণৰ কাৰ্য সংঘটিত যাতে নহয়, কাৰণ ক্ষয় ক্ষতি আমাৰেই হয়। গতিকে পুনৰ জনাইছোঁ, আমি ইতিমধ্যে আমি জনাই গৈছোঁ যে আমাৰ বাতৰি পাছতে শৃংখলাবদ্ধভাৱে বহু সংখ্যক প্ৰতিবাদকাৰী লতাশিলৰ ফাললৈ ৰাওনা হোৱাও দেখিবলৈ পোৱা গৈছে। গতিকে প্ৰতিবাদ অব্যাহত আছে, বা ইতিমধ্যে প্ৰতিবাদকাৰীসকলে জনাইছে যে কেবৰ বিৰোধিতাৰে তেওঁলোকে প্ৰতিবাদ দি কাৰ্যসূচী চলাই যাব অনিৰ্দিষ্টকাললৈ। আৰু সমান্তৰালভাৱে So I have firm belief that people of Assam, as usual, will maintain peace for all the time to come. Because some section of people is trying to make the whole situation very much aggravated. By spreading some misinformation and also in the name of CAB, they are misleading the people by quoting that 10 million of people, 15 million of people are going to come to take the citizenship in Assam. So this is a totally false propaganda, and I humbly request the sensible section of society in Assam not to believe this kind of misinformation. This section of society who have been spreading the false propaganda are mainly trying to destabilize the peace and tranquility in this state. And I assure that Honorable Prime Minister Narendra Modi ji and also Honorable Home Minister Amit Shah ji, they have very categorically stated that the central government is committed to implement the clause 6 of Assam Accord in the letter and spirit to ensure the constitutional safeguard to the people of Assam politically, culturally, their right of land, and also their language. And this is a very strong initiative taken by our Honorable Prime Minister and Home Minister. And it has been very clearly stated even in the House of Parliament by our Honorable Home Minister Amit Shah ji. So that is why the people of Assam need not have to worry. And their commitment will be fulfilled within a time frame when the committee constituted under Justice Biplab Sharma to make the recommendation to the government of India as early as possible. So I believe the misinformation whoever is spreading should be condemned, and I also assure as a Chief Minister of Assam that our government is fully committed to ensure the identity of the people of Assam
एंड फॉर दिस वट एवर इनिशिएटिव इज रिक्वायर्ड ऑन आवर पार्ट टू टेक दैट वुड बी टेकन फॉर्मली।